লোৱাৰ ইচ্ছা আছে বুলি প্ৰডাক্ট হয় 100% হাৰ্বেল এডালডাল মমেন ছঘণ্টা জ্বলে নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আজি মোৰ এটা নতুন ব্লগলৈ আৰু আজি মই আহিছোঁ আমাৰ যোৰহাটত হৈ আছে একদম ডাঙৰ এক্সপ' এখন হৈ আছে তালৈ আহিছোঁ আৰু আপোনালোকক মই আজি দেখুৱাম ধুনীয়াকৈ আজি এক্সপ'খন চ' ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ক'ত মানে আপোনাৰ টিকেট কাটিব লাগিব চ' বন্ধুসকল এনেকৈ টিকেট কাটিলোঁ আৰু 10 টকীয়া টিকেট কাটিলোঁ আৰু বন্ধুসকল আপোনালোকে দেখিব পাৰিছে এয়া লিখি থোৱা আছে নৰ্থ ইষ্ট মেগা ট্ৰেড এক্সপ' উত্তৰ পূব বৃহৎ বাণিজ্য এক্সপ' হয় এখন অতি ডাঙৰ এক্সপ' হয় আৰু এইখন এক্সপ' আমাৰ প্ৰত্যেক বছৰে এই সময়ছোৱাত আহে আৰু এই আমাক আদৰণি জনাইছে ৰংঘৰ এয়া আপোনালোকে দেখিব পাৰিছে আৰু এইফালে আমাৰ সৰু ল'ৰা ছোৱালীৰ বাবে কিবা কিবি খেলিবলৈ দি দিয়া হৈছে আৰু মানে এই মেলাখন নৱেম্বৰৰ 15 তাৰিখলৈকে আছে আৰু আপোনালোকৰ আহিব ইয়াত বজাৰ কৰিবলৈ চ' ব'লক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ এতিয়া ভিতৰলৈ সোমাই আহিছোঁ আৰু এতিয়া মোৰ লগত বন্ধু এজন আহিছে আৰু ভিতৰটো চাওক না কি মজা পূৰা একদম ধুনীয়া লাগিছে দেখি আৰু আপোনালোকৰ আহিব একদম 15 তাৰিখলৈকে আছে এই মেলাখন বৃহৎ বাণিজ্য মেলা আৰু চাওক ভিতৰটো এইফালে গাড়ী আহিছে আৰু এইফালে আমাৰ লোকেল দোকানখিনি আছে আৰু এইফালে লিখিছে আপোনালোকে ইণ্টাৰনেশ্যনেল পেভিলিয়ন লিখি থোৱা আছে দূৰলৈ সেইখিনি আপোনাৰ আন্তঃৰাষ্ট্ৰীয় হয় আৰু এইফালে আহিছে কিতাপৰ দোকান আহিছে আৰু এনেকৈ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে কোনো স্ক্ৰীণতে চাই থাকিব ধুনীয়াকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম চ' ব'লক আৰু আজি ভিডিঅ'টো মজা হ'ব যেতিয়া আপোনালোকে এনেকৈ সোমাই আহিব দেখিব এখন নাৰ্চাৰী আছে আৰু বহুত ডাঙৰ নাৰ্চাৰী হয় এইখন আমাৰ যোৰহাটৰে হয় লোকেল আৰু এই নাৰ্চাৰীখনত আপোনাৰ বহুত আছে ফুল ফুলৰ পৰা আদি কৰি গছৰ পৰা আদি কৰি আপোনাৰ অৰ্কিড বনছাই বহুতো আছে এইখন আপোনালোকে দেখিব পাৰিছে এইখন আপোনালোকে এনেকৈ কণ্টেক্ট কৰিব পাৰিব নাম্বাৰ দি থোৱা আছে আপোনাক কি কি গছ লাগে কি কি অৰ্কিড ফুল লাগে আপোনালোকে এনেকৈ কণ্টেক্ট কৰিব আৰু এয়া চাওক কিমান ডাঙৰ এখন নাৰ্চাৰী হয় আৰু আপোনালোকে দেখুৱাইছোঁ চাই থাকক আৰু বন্ধুসকল আপোনালোকে দেখিব পাৰিছে এয়া আমাৰ যোৰহাটৰ ইয়াত বহি আছে আমাৰ পাৰ্থপ্ৰতিম শইকীয়া দাদা আৰু এওঁ হাতেৰে তৈয়াৰ কৰিছে নিজে তৈয়াৰ কৰিছে আপোনাৰ এয়া দেখিছে আপোনালোকে পেপা আছে আপোনালোকৰ বাঁহী আছে টুকাৰী আছে ঢোল আছে একতাৰা আছে তেওঁ নিজে তৈয়াৰ কৰিছে আৰু এইখিনি আন্তঃৰাষ্ট্ৰীয় ৰাজ্যলৈ তেওঁ এইবোৰ পঠাইছে আৰু আপোনালোকে দেখিব পাৰিছে চাওক কিমান এখন ধুনীয়া দোকান এখন বহাইছে আৰু মেলাখনৰ সোঁফালে আপোনালোকে দেখিব পাৰিব এনেকুৱা এখন দোকান আৰু আপোনালোকে আহিব ক্ৰয় কৰিবলৈ তেওঁ মনটো উৎসাহিত কৰিব আৰু এইবাৰ দেখিছে এইবোৰ জাপি আছে আৰু এয়া আপোনাৰ নাচনীয়ে ব্যৱহাৰ কৰা গগনা চাওক কিমানখিনি গগনা আছে আৰু টুকাৰী আছে আৰু এইফালে চাওক এই বাঁহী দেখিছে আপোনালোকে এই বাঁহীবোৰ তেওঁৰ স্কেল অনুযায়ী ইয়াত বনাই থৈছে আপোনালোকে স্কেল মানে এ স্কেল বা বি স্কেল তেনেকুৱা চি স্কেল তেনেকুৱা ধৰণৰ অনুযায়ী আপোনালোকে বনাই থৈছে আৰু এইফালে চাওক টুকাৰী ওলমাই থৈছে বহুত টুকাৰী আছে বিভিন্ন ধৰণে সজাই থোৱা আছে আৰু এইবাৰ দেখিছে অসমীয়া জাপি এয়া হৈছে সুতুলি আমাৰ নাচনীয়ে ব্যৱহাৰ কৰা সুতুলি হয় এয়া সুতুলি দেখিব পাৰিছে আপোনালোকে ইয়াত হওক জাপি এনেকৈ থৈছে এইবোৰ গগনা হয় আৰু এয়া এনেকৈ পেপাৰ সজাই থৈছে ধুনীয়াকৈ ভাল লাগিছে দেখি আপোনালোকে আহিব এনেকৈ ক্ৰয় কৰিব পাৰিব দোকানখনত আৰু এনেকৈ আমাৰ লোকেল দোকানখিনি এইফালে আহিছে চ' সেইফালে গৈ আছোঁ ব'লক গৈ থাকোঁ আৰু আপোনালোকে যদি ইণ্টাৰেষ্টেড এনেকৈ আহি আপোনালোকে ইয়াত আহি কিনিব পাৰে এই দোকানখনত বহুতো আকৰ্ষণীয় সামগ্ৰী কিছুমান ৰাখিছে তেখেতে আৰু আপোনালোকে চাওক এয়া আমাৰ অসমীয়া সমাজৰে হয় বহুতো তেখেতে কাঠেৰে নিৰ্মিত নিজে কৰিছে আৰু কাঠেৰে নিৰ্মিত এইবোৰ সামগ্ৰী আপোনালোকে দেখিব পাৰিছে আৰু ইয়াত আপোনালোকে দেখিব পাৰিছে মহৰিঙৰ ফণি নিমকাঠৰ ফণি কোনোবা যদি ইণ্টাৰেষ্ট আছে আহি এনেকৈ আপোনালোকে কিনিব পাৰিব আৰু বন্ধুসকল আপোনালোকে দেখিব পাৰিছে এয়া আহিছে নলবাৰীত টিহুৰ পৰা হাৰ্বেল প্ৰডাক্ট হয় আৰু আপোনালোকে যদি কোনোবা ইণ্টাৰেষ্ট আছে এনেকুৱা আহি কিনিব পাৰিব এই দোকানখনত এখন
দুটা প্রোডাক্ট আছে, এটা ঘরুয়া আচার আছে, ঘরুয়া আচার আছে, জিরো প্রিজারভেটিভ মাংস চাংস আচার বেলেগ বেলেগ ধরনের আচার আছে, জিরো প্রিজারভেটিভ কোনো কেমিক্যাল নাই, আর এই মম আছে, এই ঘরতে প্রস্তুত করা মম যা রিসার্চেবল প্রোডাক্ট হয়, 100% হার্বেল, ইয়াত সরিয়হ কোনো ক্ষতিকারক কেমিক্যাল নাই, তুমি অল আউট জ্বলা বা গুড নাইট জ্বলা, সেইটাই কি করে তার বেলেগ বেলেগ পাইরেথিন বেস বেলেগ বেলেগ ইনসেকটিসাইড থাকে, ইনসেকটিসাইডে সরিয়হ ক্ষতি করবে, এটা সরিয়হ কোনো ধরনের ক্ষতি নকরে, এডাল মম এই 6 ঘন্টা জ্বলে, আর এই এটা 4 ঘন্টা জ্বলে, বগা মম আধা ঘন্টায় জ্বলে, এই 4 ঘন্টা জ্বলে, 4 ঘন্টা কেলে জ্বলে, কারণ এই মমটো তোমার অয়েল ইন্ডিয়ার ডিগবইয়ের তোমার একদম 100% তোমার পিওর ওয়েক্স, গতি এডাল 4 ঘন্টা জ্বলে 8 ঘন্টা জ্বলাব পাবা, আর বাকি এই 15 টাকা আরম্ভ হয়, আধা ঘন্টাকে তুমি 8 দিন জ্বলাব পাবে, 15 টাকা আরম্ভ হয় ইয়াত দেখাব পারো, 15 টাকা পর 24 টাকা 44 টাকা 56 টাকা বেলেগ বেলেগ দামত আছে, এডাল মমে দুডাল এটা দুডাল না আর দুডাল 24 টাকা তুমি 8 ঘন্টা জ্বলাব পাবে, 15 দিন জ্বলাব পাবে, আধা ঘন্টা 15 দিন জ্বলাব পাবে, মাত্র 24 টাকা, এই তোমার বাকি আছে 56 টাকা চলাল, আর আপনাদের ইয়া দেখে পাইছে আলমারি ড্রয়ার, আর এইবর আপনার আরম্ভ হয়েছে 200-300 পর আরম্ভ হয়েছে, আর আপনাদের আশীর্বাদ কিনবলে বহুত ধুনিয়া হয়। আর বন্ধুকল এইফালে আছে আপনার মহিলাসল কারণে ধুনিয়া ধুনিয়া বেগ আছে, একদম ধুনিয়া ধুনিয়া মজা, আর ইয়া দেখিছে আপনাদের সৌ ল কারণে খেলবলে ধুনিয়া ধুনিয়া বস্তু আছে, আর এয়া আছে ফুলের দোকান আমার গুয়াহাটির পর আছে, আর এই ফুলব দেখিছে আপনাদের ইমান ধুনিয়া ফুলবিল আসলে প্লাস্টিকের হয় বারো, এই ফুলবিল আপনার 50 টাকার পর আরম্ভ হয়েছে আপনার 600-700 টাকালে, সো আপনাদের আসব কেন কিনবলে ধুনিয়াকে ফুল ফুলবিল যদি আপনার ইন্টারেস্ট হয়, সো এই সব দেখাইছো আপনার কোন ধুনিয়া ফুলের দোকান, এইবিল প্রাইস কি লাগে, প্রাইস 300। এখন দোকান তো বহুত ধুনিয়া ধুনিয়া বেগ আছে, 100-200 টাকার পর আরম্ভ হয়েছে এই বেগবিল, আর আপনার আসব ধুনিয়াকে এই বেগবিল কিনবল যখন ইন্টারেস্ট আছে এই দোকান আহি কিনিব পারে। এইফালে দেখিও পাৰিছে আফগানিস্তানৰ পৰা আছে নেচাৰেল ড্ৰাই ফ্ৰুটছৰ দোকান, খুবেই এখন ধুনীয়া দোকান, ये आपका जेड बेरी है, हाँ ये बड़ा आता है अफगानिस्तान से, हाँ और ये आपका हो गया ये वाइल्ड बेरी, हाँ कितना है ये प्राइस, कितना है बेरीज का कोई भी लीजिए 250 है, और ये क्रेन बेरी है, ये क्रेन बेरी, क्रेन बेरी, ये आपका है ब्लू बेरी, हाँ ये ब्लैक करंट बोलते हैं रेजिन्स में, আর এইখন আহিছে হায়দ্রাবাদের পর মহিলাসকলের কারণে আহিছে চেইনের দোকান দেখিব পাৰিছে, আর বন্ধুসকল আপনাদের দেখিব পাৰিছে এয়া সব পিতলের দোকান, এখন মানে আহিছে মহারাষ্ট্রের পর, আর স্কুটি খন সব না পিতলের দি বনাইছে কবলগিয়া একবার, এখন আছে দাম 300 টাকা, আর এই প্লেন খন দেখিছে এখনো পিতলের হয়, এখন আছে 500 টাকা দাম, যদি আপনাদের কোনোবা ইন্টারেস্ট হয় এটা আহি আপনাদের এনেকে কিনব পারবে, এটা আহি সো আর বেলেগ আপনাদের দেখাইছো, আর এই আপনাদের দেখিও পাৰিছে এয়া হৈছে চৰাই বাঁহ হয়, চৰাই সজা বাঁহৰ নিচিনা বনাই দিছে, দেখি খুবই ভাল লাগিছে দোকানখন, বন্ধুসকল এইখন আহিছে কাশ্মীৰৰ পৰা, আর ইয়াত আহিছে আপোনাৰ মাটিত পৰা দলিচা মানে কাৰ্পেট আহিছে, আপোনালোকে যদি ইন্টাৰেষ্ট হয় আহিব পাৰিব, এনেকৈ চাব পাৰিব আপোনালোকে, আহিছে আপোনালোকের জেকেট শার্ট আপনাদের দেখা পাইছে সুয়েটার সৌ সৌ লাশলীর কারণে কাপড় আছে, আর বহু ধুনিয়া এখন দোকান, এখন খুবই ভাল লাগিছে, আর আপনাদের আসব এনেকে চাব পাৰিব আর কিনব পাৰিব, আর এফালে আহিছে শিবসাগর পৰা কিতাবৰ দোকান আহিছে, আর বহুত ডাঙর ডর কিতাবৰ দোকান আছে কেবাখনো আহিছে, আর ইয়া আপোনালোকক দেখাইছো কিতাবৰ দোকান, সব জীবনের লক্ষ্য সংগীত দাপোন মোৰ দেশ মোৰ মানুহ বহুত কিতাব আছে মহাজীবনের আধাৰশিলা, আর এইফালে আহিছে আপনার মানবতা, আর দেখাইছো চাই থাকিব,
আৰু ইয়াৰে মোৰ এখন কিতাপ ভাল লাগিল দিহানাম, আৰু এখন চালোঁ অকণমান ভাল লাগিল চাই মেলি। চ' ইয়াৰে এখন কেজি কিতাপ কিনিব লাগিব। আৰু এইফালে দেখিলোঁ আমাৰ জুবিনদাৰ গানৰ কিতাপ, এখন চাওক জুবিনদাৰ গানৰ কিতাপ হয়, আৰু এইখন আজি মই ক্ৰয় কৰিম। এখন মই এনেই জুবিনদাৰ গান ভালে পাওঁ আৰু সকলোৱে ভাল পায় নিশ্চয়, আৰু আজি মই জুবিনদাৰ গানৰ কিতাপখন আজি ক্ৰয় কৰিম। চ' এইখন দাম হৈছে মাত্ৰ 40 টকা, আৰু 40 টকা কিনো আৰু, 40 টকা আমাৰ জুবিনদাৰ কাৰণে যদি দিব পাৰোঁ বহুত। চ' এইখন আজি কিতাপ মই কিনিম আজি। এয়া দেখিবলৈ পাইছে আপোনালোকে, এয়া আহিছে এখন ডিব্ৰুগড়ৰ পৰা আহিছে ডিব্ৰুগড়ৰ কিতাপৰ দোকান, আৰু এইখন চব খুবেই এখন ডাঙৰ কিতাপৰ দোকান। চ' এয়া দেখিব পাৰিছে চব কিমানখিনি কিতাপৰ দোকান আছে, কিমানখিনি কিতাপ আছে, আৰু আপোনালোকে এনেকৈ আহিব পাৰিব, ধুনীয়াকৈ চাব পাৰিব কিতাপ, আৰু আপোনালোকে কিনিব পাৰিব। আৰু এইফালেও আহিছে এখন কিতাপৰ দোকান বিদ্যা মন্দিৰ, এইখন হৈছে ডিব্ৰুগড়ৰ হয়, এইখন এখন চব ডাঙৰ এখন কিতাপৰ দোকান, কিমান এখন ধুনীয়া কিতাপ দোকান, ভাল লাগিছে দেখি, খুবেই ভাল লাগিছে। আৰু এইখন দোকান আপুনি দেখিব পাৰিছে, এখন আহিছে ৰাজস্থানৰ পৰা আহিছে, ৰাজস্থানৰ হয়, আৰু চাওক ফাৰ্নিচাৰ, ৰাজস্থানৰ ফাৰ্নিচাৰ, কিমান এখন ধুনীয়া এখন দোকান, আৰু আপোনালোকে দেখিব পাৰিছে। কিন্তু মানে ফটো আৰু ভিডিঅ'গ্ৰাফিক এলাউ নাই, মানে মই মানে এনেই অকণমান কৰিলোঁ আপোনালোকক দেখুৱালোঁ। চ' আপোনালোকে আহি ভালকৈ চাব ইয়াত। আৰু এইফালে আপোনালোকে দেখিব পাৰিছে, এইফালে নাচ গানৰ প্ৰগ্ৰেম হয়, ৰাতিকৈ হ'বগৈ আৰু। আৰু আজিৰ এই ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে কমেণ্টত কমেণ্ট এটা কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব, আৰু আপোনালোকক আকৌ এটা নেক্সট ভিডিঅ' আকৌ লগ পাই আছোঁ, অতি সোনকালে লগ পাম। চ' আজিলৈ বাই বাই, থেংক ইউ এণ্ড লাভ ইউ অল।